ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা। তোমালোকক আজি এটা আকৃতি দেখাম। এই পাত হৈছে এপাত খাৰু। তোমালোকে নিশ্চয় দেখিছা এই পাতৰ আকৃতি কেনেকুৱা। এই পাতৰ আকৃতি হৈছে গোলাকাৰ, অৰ্থাৎ ইয়াক আমি কি ক'ম তোমালোকে জানা, আগতে পাইছা যে ইয়াক আমি বৃত্ত বুলি ক'ম। আজি তোমালোকক মই বৃত্ত নামৰ পাঠটি শিকাম। তোমালোকৰ চতুৰ্থ শ্ৰেণীত এটা বৃত্ত নামৰ পাঠ আছে নহয়, এই বৃত্ত নামৰ পাঠটি তোমালোকক শিকাম। বৃত্তটো জনাৰ আগতে তোমালোকে জানিব লাগিব বিন্দু। বিন্দু মানে কি? এতিয়া আমি এনেকৈ যদি দিওঁ যাৰ এইটো হৈছে এটা বিন্দু, আৰু বৃত্ত হৈছে বিন্দুৰ পৰা নিৰ্দিষ্ট দূৰত্বত থকা কেইটামান বিন্দুৰ সমষ্টি যদি লগ হয়। এনেকৈ নিৰ্দিষ্ট দূৰত যদি কেইটামান এনেকুৱা বিন্দু থাকে আৰু সেই বিন্দু কেইটা যদি এনেকৈ লগ কৰি দিয়া হয়, তেতিয়াহ'লে কি হ'ব, আমি এটা বৃত্ত পাম। এনেকৈ এটা বৃত্ত পাম। এইটো হাতেৰে অঁকাৰ কাৰণে ইমান ভাল হোৱা নাই। এতিয়া আমি ধৰা খাৰুৰে এটা বৃত্ত আঁকিম। খাৰুৰে এনেকৈ এটা বৃত্ত আঁকিম, আৰু এই বৃত্তটো যদি আমি কাটি লওঁ এনেকুৱা হ'ব। এতিয়া আমি এই বৃত্তটো এনেকৈ যদি ভাঁজ কৰি দিওঁ, ভাঁজ কৰি দিলে কি হ'ব, এইটো হ'ব ইয়াৰ কেন্দ্ৰ, অৰ্থাৎ এইকেইডালক আমি কি কওঁ, ব্যাস বুলি কওঁ। এই দুয়োডাল ব্যাস য'ত লগ হৈছে সেইডালে হ'ব এডাল, সেইটোৱে হ'ব কেন্দ্ৰ, সেইটোৱে হ'ব বৃত্তটোৰ কেন্দ্ৰ। কিন্তু আমি খাৰুৰে আঁকিলে কেতিয়াবা আমাৰ সঠিক নহ'ব পাৰে, সেইকাৰণে আমি বৃত্ত আঁকিবলৈ এবিধ সঁজুলি ব্যৱহাৰ কৰোঁ। সেইবিধ হৈছে আমাৰ কম্পাছ। আমি এতিয়া কম্পাছৰ সহায়ত বৃত্ত আঁকিম। কম্পাছৰ সহায়ত এনেকৈ বৃত্ত আঁকিবলৈ ঘৰত অভ্যাস কৰিবা। ইয়াৰে কম্পাছৰ জোঙা অংশটো যোনখিনিত আছিল সেইখিনিয়ে হ'ব ইয়াৰ কেন্দ্ৰ, আৰু বৃত্তটোৰ কেন্দ্ৰৰে যোৱা এইডাল হ'ব, এইডালৰ নাম ব্যাস, আৰু ব্যাসৰ আধা ইয়াৰে পৰা ইখিনিলৈকে, অৰ্থাৎ কেন্দ্ৰৰ পৰা বাহিৰৰ বিন্দু এটালৈ টনা ৰেখাডালেই হৈছে ব্যাসাৰ্ধ, অৰ্থাৎ ব্যাসৰ আধা, অৰ্থাৎ আমি এনেকৈ লিখিব পাৰোঁ ব্যাস সমান 2 পূৰণ ব্যাসাৰ্ধ। এতিয়া তোমালোকে বৃত্তৰ নিশ্চয় আভাসটো বুজি পাইছা। এতিয়া যদি তোমালোকক কোৱা হয় যে 2 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আঁকা, তেতিয়াহ'লে আমি কি কৰিম, এই স্কেল পাতত এনেকৈ 2 চেণ্টিমিটাৰটো জুখি লওঁ। এই 0ৰ পৰা 2লৈকে 2 চেণ্টিমিটাৰটো আমি এনেকৈ জুখি লওঁ। জুখি লৈ পেলাই আমি এনেকৈ বৃত্ত আঁকিম। অৰ্থাৎ ইয়াৰ যদি ব্যাসাৰ্ধ যদি 2 চেণ্টিমিটাৰ হয়, আমি এতিয়া 2 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আঁকিলোঁ। যদি বৃত্তটোৰ ব্যাসাৰ্ধ 2 চেণ্টিমিটাৰ হয়, তেতিয়াহ'লে ব্যাস কিমান হ'ব, ব্যাস সমান 2 পূৰণ ব্যাসাৰ্ধ, অৰ্থাৎ 2 পূৰণ 2 চেণ্টিমিটাৰ। গতিকে ইয়াতে হ'ব 4 চেণ্টিমিটাৰ। এতিয়া তোমালোকে নিশ্চয় বৃত্তৰ মানে কি বুজি পাইছা। এতিয়া বৃত্ত মানে হৈছে কিছুমান বিন্দুৰ সমষ্টি, কিছুমান বিন্দু লগ হৈ এটা নিৰ্দিষ্ট বিন্দুৰ পৰা সমান সমান দূৰত্বত থকা
কিছুমান বিন্দুৰ সমষ্টি। এনেকৈ এইটো নিৰ্দিষ্ট বিন্দুটোৰ পৰা অৰ্থাৎ কেন্দ্ৰটোৰ পৰা এনেকৈ সমান সমান দূৰত্বত এনেকৈ কিছুমান এনেকৈ বিন্দু লগ হৈ এটা বৃত্ত হয়।